মই এই মুহূৰ্তত উপস্থিত আছোঁ নলবাৰী চহৰৰ জিলিঙনিৰ চকৰ সমীপত আৰু ইয়াতে দেখিছে আপোনালোকে প্ৰায় কৃত্ৰিম বানত ডুবিছে পথসমূহ আৰু নলবাৰী চহৰৰ কেইবাটাও পথ এতিয়া কৃত্ৰিম বানপানীৰ কবলত কাৰণ যোৱা নিশাৰে পৰা যি নেৰানেপেৰা বৰষুণ সেই বৰষুণৰ ফলতে এতিয়া কৃত্ৰিম বানপানীত কবলত পৰিছে নলবাৰী চহৰখন প্ৰায় অধিকাংশ পথে এতিয়া কৃত্ৰিম বানপানীৰ কবলত কিয়নো নলবাৰী চহৰত যিহেতু পথ আৰু নলাৰ বহলীকৰণৰ কাম চলি আছে তাৰে কাম চলি থকা হেতুকে হয়তো যিসমূহ পানী আছে যিসমূহ পানী পথত জমা হৈছে সেই পানীসমূহ নলাৰে ওলাব পৰা নাছিল যাৰ ফলত এইধৰণে এতিয়া কৃত্ৰিম বানপানীৰ দৰে এক পৰিৱেশ সদৃশ পৰিস্থিতিৰ সৃষ্টি হৈছে মই দেখুৱাইছোঁ বিকাশে দেখুৱাব নলবাৰী পৌৰসভাই ইতিমধ্যে তৎপৰতাৰে আগবাঢ়িছে নলবাৰী পৌৰসভাই যিসমূহ পথৰ নলাসমূহ আছে নলাসমূহৰ যি বন্ধ হৈ থকা নলাসমূহ তেওঁলোকে নিষ্কাশন কৰি আছে জি চি পি লগাইছে এই ধৰণে পৌৰাপতিগৰাকী নিজেই গ্ৰাউণ্ড জিৰ' ৰিপ'ৰ্ট তেওঁ নিজেই উপস্থিত আছে এই স্থানত আৰু তেওঁ নিজে তদাৰক কৰিছে গোটেই ঠাইখিনি বিকাশে কিছু দৃশ্য দেখুৱাব যদি সন্মুখৰ পৰাই দেখায় আৰু এইধৰণে যিসমূহ এই জিলিকনিৰ চক বা বিৰাং গেৰেজৰ সন্মুখত হয়তো নতুবা সত্ৰ আম্বিৰ সন্মুখতে হওক এই ঠাইসমূহৰ যিসমূহ নলা আছে নলাসমূহ আচলতে বন্ধ হৈ আছে যাৰ ফলত কৃত্ৰিম বানপানীত কবলত পৰিছে মই দেখুৱাইছোঁ এটা সম্ভ্ৰান্ত পৰিয়াল আৰু এই পৰিয়ালটোৱে আচলতে এই ধৰণে মই যিটো বালিৰ দম দেখুৱাইছোঁ এই বালিৰ দম দম জমা কৰি থোৱাৰ ফলতে এই যিটো পানী মই দেখুৱাইছোঁ এই পানীটো ওলাব পৰা নাছিল যাৰ ফলত এই অঞ্চলটোৰ ৰাইজে জমৰ যন্ত্ৰণা ভুগিছে কাৰণ এক এজাক বানপানী হ'লেই বা এজাক বৰষুণ হ'লেই এই ধৰণৰ এক সমস্যাৰ সন্মুখীন হয় নলবাৰী চহৰবাসীয়ে এই যিটো পৰিয়াল এই পৰিয়ালটোৰ এই বালিৰ দমটো বা অৰ্থাৎ শিলৰ দমটোৰ বাবেই এই পানীসমূহ আচলতে ওলাব পৰা নাই যাৰ ফলত নলবাৰী চহৰবাসীয়ে জঙৰ যন্ত্ৰণা ভোগাৰ এক পৰিৱেশ সৃষ্টি হৈছে পৌৰৱৰ্তীগৰাকী আছে বাইদেউ আপুনি ৰাতিপুৱাৰে পৰা লাগি আছে নলবাৰী চহৰৰ যিসমূহ কৃত্ৰিম বানত যিহেতু আছে নলা নৰমৰ কাম চলি আছে গতিকে পানীসমূহ এতিয়া ওলাই যাব কোনো শংকা নাই হয় আমি আচলতে আজি বুলি নহয় আজি আমি কেইমাহ মাহ ধৰিও আমি দিনৰাত একাকাৰ কৰি পেলাই আমি নলবাৰী পৌৰসভাই এক মানে যি মানে কৃত্ৰিম বানপানীৰ ফলত সন্মুখীন হ'বলগীয়া পানীৰ যি যন্ত্ৰ নাই আছে ইয়াক লৈ আমি যি যোৱা কেই ছেপ্টেম্বৰ মাহৰ পৰাই আমি কাম আৰম্ভ কৰি আছোঁ আৰু দেখিছোঁ যে যোৱাকালি যি নেৰানেপেৰা বৰষুণ সেই নেৰানেপেৰা বৰষুণৰ ফলত যিখিনি কৃত্ৰিম পানী আমাৰ জমা হৈছে আৰু ইয়াৰ ক্ষেত্ৰত আমি ক'ব লাগিব যে আমাৰ যি বহলীকৰণৰ ক্ষেত্ৰত আমাৰ ড্ৰেইনৰ কাম চলি আছে সেই ক্ষেত্ৰতো আমাৰ কিছু আমি সন্মুখীন হৈছোঁ সমস্যাৰ যিখিনি পানী ওলাই যোৱা নহয় আৰু আমি দেখিছোঁ আজি মই ৰাতিপুৱা ছয় বজাৰ পৰাই মই নিজে মই লাগি আছোঁ দেখিছোঁ যিখিনি পানী যাবলগীয়া আছে পানীখিনি খুব সুন্দৰকৈ গৈ আছে আৰু ইয়াৰ পৰা মই এটা কথা ক'ব বিচাৰোঁ যে আমাৰ নলবাৰী চহৰত যিবিলাক ধৰক আমি বহুত দেখা পাওঁ আমাৰ ডাঙৰ ডাঙৰ অট্টালিকাবিলাক বনায় কিন্তু সেই অট্টালিকাবিলাক বনোৱাৰ ক্ষেত্ৰত কি হয় তেখেতসকলৰ সন্মুখত তেখেতসকলে কি কৰে ডাঙৰ ডাঙৰ শিলৰ দমেই হওক বালিবিলাক তেওঁলোকে সন্মুখত থৈ দিয়ে গতিকে আচলতে এটা কথা কৃত্ৰিম বানপানীৰ ফলত যি আমাৰ বানপানীৰ সমস্যা এই সমস্যাৰ সন্মুখীন আমি সকলোৱে হওঁ কিন্তু ইয়াৰ ক্ষেত্ৰত অকল আমি পৌৰ সভাই নহয় আচলতে সকলো নলবাৰী সি বাসী ৰাইজে আমাক সহায় সহযোগ কৰিব লাগিব আৰু এই ক্ষেত্ৰত আমি বহুখিনি সমস্যা হৈ আছে যদিও আমি ইয়াৰ সমাধানৰ ক্ষেত্ৰতো আমি আগবাঢ়ি আহিছোঁ আপোনালোকে নিশ্চয় দেখি আছে আমি যোৱা আজি কেইদিনমান আগত আমি দুটা তিনিটা বজালৈকে আমি কাম কৰিছোঁ গতিকে কৃত্ৰিমবাৰ মানতো সোনকালে আমাৰ যাব বুলি আমি মানে কাম কৰি আছোঁ আৰু আমি যোৱা চৌব্বিছ এপ্ৰিলৰ পৰা দুখন জি চি পি দিনে নিশাই আমি ড্ৰেইন কাটিছোঁ কটাৰ পিছত আজি যোৱা ৰাতি এনেধৰণৰ তাৰমানে বৰষুণ আহিছে যোৱা ৰাতি আমাৰ এনেকুৱা ধৰণৰ বৰষুণ আহিছে তাৰমানে আমাৰ মানে আমি নিজে আচৰিও দিছোঁ বৰষুণ নাই নাই এনে কথা গোটেই টাউন ডুবি গৈছে ইমান ঠাণ্ডাৰ পিছত আমি আচৰিত দিছোঁ তাৰপিছত আমি ৰাতিপুৱা সকলোৱে ওলাই আহিলোঁ চেয়াৰমেন কমিশ্যনাৰসকল একজিকিউটিভ অফিচাৰ আমাৰ ইঞ্জিনিয়াৰসকল আহিলে আমি চব তদৰক কৰি কামবিলাক আমি করে এলাকা আজ লাগি আসো আজি বন্ধর দিন কোনো আমি বই থাকে না আমার দু জেসিপি আজি য্লকেজ আছে আমি সম্পূর্ণভাবে খান্দি আছো এটা আমার কাম চলি আছে আমি আশা রাখি আর আজির দিনটো যদি আমার মানে বতরটা সুন্দরক দে আমি লোকে সমস্ত শহর মানে বানমুক্ত হম সেভেন্টি ফাইভ পার্সেন্ট হলে আমি রিলিফ দাম যেহেতুকে আমি আজি যা চৌব্বিশ এপ্রিলের পরে দু জেসি পিয়ে আর আমার লেবারে আমি দিনে নিশে যেহেতু কাম আছে আমার বিশ্বাস গোটে আমি ক্লিয়ার হয়ে যাম আজি মই দেখুৱালোঁৱেই আৰু এয়া হৈছে নলবাৰী চহৰৰ বাট পথৰ দৃশ্য আৰু তেওঁলোকে পুৰভাৱে আশ্বাস দিয়া মতে বিগত আৰু প্ৰায় চৌব্বিছ ঘণ্টাৰ ভিতৰত এই নলবাৰী চহৰ বানমুক্ত হ'ব আৰু নলবাৰী চহৰত যিসমূহ পৌৰসভাৱে তৎপৰতা দেখুৱাইছে আৰু এইধৰণে তৎপৰতা দেখুৱালে হয়তো নলবাৰী চহৰত বান মুক্ত হ'ব কম সময়ৰ ভিতৰতে আৰু যিহেতু নলা নৰ্দমৰ কাম চলি আছে মই পূৰ্বতে কৈছোঁ যে প্ৰায় বিশ কোটি টকা ব্যয় সাপেক্ষে নলা নৰ্দমৰ কাম চলি আছে বহলীকৰণৰ কাম চলি আছে পথৰ আৰু তাৰে কাম চলি থকাৰ হেতুকে হয়তো পান যিসমূহ নলা আছে বা যিসমূহ ড্ৰেইন আছে সেই ড্ৰেইন ব্লক হৈ আছে তাৰ ফলত আচলতে এই ধৰণৰ এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হৈছে নলবাৰী চহৰৰ ৰাইজে